এয়া হ'ল নতুনকৈ আহিছে ৰঞ্জিত ধান, নাজি বিদু চিজ আৰু ইন্দ্ৰাণী হয় MP706। ধান দেখিছে নহয় কিমান প্ৰফিট, সেইকাৰণে ভাবিছোঁ। এয়া কঠীয়া হয়, কঠীয়াবোৰ ইমান সৰু সৰু ধান। এয়া হ'ল ৰঞ্জিত, দেখিছে নহয় ধানবোৰ, এয়া কিমান মৰম লগা। পেকেটটো এইটো ধানৰ সিবিলাক দেখিয়ে ভাল লাগিছে। ইয়াত ধানৰ সিবিলাক যিমান ডাঙৰ ডাঙৰ দেখিছে, এয়া ধানৰ সেইবিলাক, কিন্তু এয়া বহুত সৰু সৰু হয়। এয়া এইটো এটা পেকেট।